এই মানে দিম বুলি 10,000 টকা লৈছিলো মই, মানে ঘৰত খোৱাব নোৱাৰা কাৰণে, আৰু বেমাৰ হৈ থাকে চিকিৎসা কৰিব নোৱাৰো। কেমেৰাৰ সন্মুখত নিজ সন্তানক বিক্ৰী কৰাৰ কথা অকপতে স্বীকাৰ কৰিছে এগৰাকী মাতৃয়ে। 10,000 টকাৰ বিনিময়ত সন্তানক বিক্ৰী কৰিছে এইগৰাকী মাতৃয়ে। পুত্ৰৰ চিকিৎসাৰ খৰচ বহন কৰিব নোৱাৰি 2.5 বছৰীয়া কণমানিটোক বিক্ৰী কৰাৰ সিদ্ধান্ত ল'লে বুলি এগৰাকী মাতৃৰ স্বীকাৰোক্তি। কিন্তু এতিয়া মাতৃয়ে বিচাৰিছে তেওঁৰ বিক্ৰী কৰা সন্তানক। কোকৰাঝাৰ ধুবুৰী জিলা সীমান্তৰ চচাৰ গাঁৱৰ ঘটনা এয়া। মহিলাগৰাকীৰ নাম জয়মতী শৰ্মা। জয়মতী শৰ্মাৰ বিবাহ হৈছিল বকুৰ অনিল দাসৰ সৈতে, কিন্তু তেওঁলোকৰ সন্তান জন্ম হোৱাৰ পিছতেই মৃত্যু হয় অনিল দাসৰ, আৰু ইয়াৰ পিছৰে পৰা মাতৃৰ ঘৰলৈ ঘূৰি আহে জয়মতী। জয়মতীৰ 2.5 বছৰীয়া সন্তানটো হঠাৎ হৈ পৰিছিল অসুস্থ। স্থানীয় চিকিৎসকৰ ওচৰত পুত্ৰৰ চিকিৎসা আৰম্ভ কৰিলে জয়মতীয়ে, কিন্তু বাৰে বাৰে চিকিৎসা কৰোৱাই ভাগৰি পৰিল জয়মতী, কাৰণ চিকিৎসাৰ খৰচ বহন কৰিব নোৱাৰিলে দৰিদ্ৰ মাতৃ তথা তেওঁৰ পৰিয়ালে। দিম বুলি 10,000 টকা লৈছিলোঁ মই, ল'ৰাটোৰ কাৰণে মই বেলেগক দিব লগা হ'ল। বেমাৰ হৈ থাকি ডাক্তৰে দিব পইচা নাই, মোৰ ডাক্তৰে কৈছে গুৱাহাটী নিবা, এইটো কৰিব লাগে। আৰু যাৰ বাবে সৰু পেটাৰ এক দম্পতীক বিক্ৰী কৰিলে তেওঁৰ সন্তানক, আৰু পুত্ৰক বিক্ৰী কৰাৰ বাবদ 10,000 টকা, এটা মোবাইল আৰু কাপোৰ পালে জয়মতীয়ে। সৰুপেটাৰ দম্পতীয়ে জয়মতীক এটা চাকৰি দিয়াৰো প্ৰতিশ্ৰুতি দিছিল, অৱশ্যে সেয়া এতিয়াও বাস্তৱত হোৱা নাই। আমাৰতো পোৱালি নাই, আমাক দিলি হৈ পোৱালিটো আমি ভালদৰে চিকিৎসা কৰি আমি ৰাখিম আৰু কি। এই বৰজাতি যাই পোৱালিটো নিছে, উমাই কৈছে যিটো কিবা একটা ব্যৱস্থা কৰি হিনা আমি নহবা কামানিত ঠুকুৱাই দিম। তাৰপিছত মই আৰু ভাবিলোঁ দে কামানিত ঠুকুৱাই দিয়া যো, ও নিজে জীৱনটাতো বচাব, মই ফিৰি এতিয়া সত্য বুলি ভাবিলোঁ আৰু কি। স্থানীয় লোকৰ তৎপৰতাত এগৰাকী মাতৃয়ে নিজ সন্তানক বিক্ৰী কৰাৰ এই ঘটনা পোহৰলৈ আহিছে। এতিয়া আমি ৰাইজে বিচাৰিছোঁ যেনেকৈ নহওক আনিব লাগে, আমি ৰাইজ চবে এগ্ৰি আছোঁ যোৱাৰ কাৰণে, অনাৰ কাৰণে। মাতৃৰ কাৰণে সম্ভৱ নহয়, কাৰণ ই যে কৰিছে কি কাৰণত কৰিছে বুজি পোৱা নাই, আৰু আমাৰ ৰাইজৰ লগততো কোনো যোগাযোগ কৰাই নাই, আৰু আমাৰ মহিলাখিনিক যদি জনাইল হয় আমাৰ গাঁৱত তেতিয়াহ'লে আমি অলপ ভাল পালোঁ হয়। নিজ সন্তানক বিক্ৰী কৰি এতিয়া অনুতপ্ত জয়মতী। জয়মতীয়ে বিচাৰিছে এতিয়া তেওঁৰ সন্তানক। ল'ৰাটো ইয়াত যদি দে ল'ৰাটো আনিম, আৰু যদি নিদিয়ে তো আনিব নোৱাৰোঁ। কি কৰিব এতিয়া জয়মতীয়ে? বিক্ৰী কৰি দিয়া সন্তানক পুনৰ বুকুৰ মাজলৈ আনিবলৈ সক্ষম হ'বনে জয়মতী? কোকৰাঝাৰৰ পৰা কেমেৰা পাৰ্চন চাঞ্চুময়ৰ সৈতে জাইক্লং ব্ৰহ্ম, নিউজ লাইভ।